স্বাগতম জনাইছো মই ইউটিউব চেনেল পি প্ৰডাকশ্যনলৈ। আজি এটা ৰেষ্টুৰেণ্টলৈ যাম বুলি ভাবিছোঁ আৰু ক'ত আছে ৰেষ্টুৰেণ্টটো, কি কি পোৱা যায় আৰু ৰেষ্টুৰেণ্টৰ মালিকে কি ক'লে সকলোখিনি কথা আপোনালোকক খুলি ক'ম। গতিকে আৰু চাই থাকক ভিডিঅ'টো, সম্পূৰ্ণ গম পাব কি খালোঁ। আৰু বাৰ্থডে পাৰ্টি হওক কিবা পাৰ্টি হওক সকলো ধৰণৰ বস্তু উপলব্ধ হয় হেনো, তো কি কি ক'লে সকলো আপোনালোকে গম পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কোনো ধৰণৰ স্ক্ৰিপ্ট নকৰাকৈ চাব ভিডিঅ'টো, আশা কৰোঁ ভাল পাব। গতিকে চাই থাকক ভিডিঅ'। তো ফাইনেলি আমি উপস্থিত হলোহি খৈৰাবাৰী উকু বেংকৰ ওচৰত থকা ৰেষ্টুৰেণ্ট এখনলৈ। তো সোমাই খুব ভাল লাগিল। মোৰ লগত আহিছে জিতেন দা, আপোনালোকে চাব পাৰিছে ধুনীয়াকৈ হাঁহি আছে। খুব ডিচিপ্লিনৰ ৰেষ্টুৰেণ্ট হয়, খুব ভাল লাগিল। মানুহ নাই বৰ্তমান, দুপৰীয়া প্ৰায় 2 বাজিছে, কলেজৰ পৰা বাহিৰে বাহিৰে সোমালোঁ। গতিকে চাই থাককচোন কি পাওঁ। আমাৰ জিতেন দাই খুব মনোযোগেৰে মেনুখন চাই আছে। আচলতে কি খাব তেওঁ কনফিউজ, ইমানবিধ আইটেম আছে কিন্তু তেওঁ কি কি খাব কনফিউজ। অৱশেষত ফাইনেলি তেওঁ ডিচিশ্যন ল'লে, তেওঁ বাটাৰ ৰুটি খাব। তেওঁৰ লগত ময়ো খাম। তো চাই থাকক ভিডিঅ'টি। ফাইনেলি আমাৰ অৰ্ডাৰ দিয়া হৈ গ'ল আৰু আমাৰ মাজত উপস্থিত আছে এই ৰেষ্টুৰেণ্টখনৰ অনাৰ দাদাজন। তো ইয়াৰ দাদাৰ পৰা আমি কিছু কথা জানো, আহকচোন। লোকেশ্যনটো কৈ দিবচোন দাদা। সকলো ধৰণৰ বস্তু পোৱা যায়, বাৰ্থডে পাৰ্টিৰ। ঠিক আছে দাদা, আহিছোঁ, ভাল লাগিল লগ পাই। আৰু অৱশেষত এনেকৈ খোৱা লোৱা হৈ গ'ল আৰু আমি এতিয়া ঘৰলৈ যাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।